নমস্কাৰ, মই পল্লৱী চৌধুৰী কৈছোঁ। আপোনালোকক স্বাগতম জনাইছোঁ নাছিমা বেগম লহকৰৰ ইউটিউব চেনেল পিংক চিটিলৈ। আৰু লগতে পিংক চিটিৰ সকলো দৰ্শকক মই ৰঙালী বিহুৰ নিয়া ভৰা শুভেচ্ছা জনাইছোঁ। এইবাৰতো বিহু লকডাউনৰ কাৰণে আমি কোনেও সকলোৱে ঘৰতে অনুষ্ঠিত কৰিব লাগিব, পালিব লাগিব। কিন্তু বহাগ বিহুটো আমি কোনেওতো নপতাকৈ থাকিব নোৱাৰোঁ, নহয় জানো? বিহু বুলি ক'লে আমাৰ একদম গা হাতখন আঠখন এনেই হৈ যায়। এইখিনি সময়ত যিহেতু মোৰ শিক্ষাৰ্থীসকলো এনেই থাকিব লগা হ'ল, প্ৰথমে চাই লওঁ তেওঁলোকে কি কৰি আছে। আমালৈ ভন্তি নকৰিবা আমালৈ। তেওঁলোক এতিয়া বিহু আগে আগে এই লাষ্ট কাম সামৰিব। এইবাৰ যিহেতু আমিও ঘৰৰ পৰা ওলাব নোৱাৰোঁ, তেওঁলোকো ঘৰলৈ যাব নোৱাৰিলে, সেইকাৰণে ভাবিছোঁ আমি একেলগে এইবাৰ বিহু চেলিব্ৰেট কৰিম। কি নাচিবিনে? নাচিব লাগিব তাকে। চাচোন আৰু বাকী কি কৰি আছোঁ, দেখুৱাই আছোঁ আপোনালোকক। বিহু বুলি ৰঙালী বিহুত আমিতো সাজোন কাচোন নকৰাকৈ নাথাকোঁ। অইনবাৰ ওলাই যিহেতু যাওঁ, তেতিয়াতো আমি প্ৰতিদিনেই আমি বেলেগ বেলেগ কাপোৰ পিন্ধো, বেলেগ বেলেগ ধৰণে নিজকে সজাই তোলোঁ। কিন্তু এইবাৰ ঘৰত আছোঁ যদিও মই তো ভাই ৰেডি হ'মেই, ধুনীয়াকৈ আজি পাৰি পূৰা ষ্টাইল কৰোঁ। ওলাইছোঁ, অলমষ্ট ওলাইছোঁ, অকণমান বাকী আছে, সেইখিনিও কৰি লওঁ দেই। অকণমান ৱেইট কৰিব আপোনালোক, যিহেতু আচল ফুল নাই সেইকাৰণে আৰ্টিফিচিয়েল ফুলেদিয়ে কাম চলাইছোঁ, জাষ্ট আ লিটিল টাচ আপ। তাৰপিছতে বাকীখিনি কথা আমি তাৰপিছত পাতিম। কাৰণ বিহু বুলি যদি এইখন সাজোন কাচোন যদি নকৰোঁ, তেতিয়াহ'লেতো আৰু কি ক'ম আৰু। মইতো একদম ৰেডি। বিহু বুলিতো এইবাৰ যিহেতু চব বন্ধ আছে, ঘৰৰ ভিতৰতে আছোঁ, আমাৰ বহুত বেছি প্ৰস্তুতি কৰিব পৰা নাই। যি সামান্য যোগাৰ পাতি আছে ঘৰত অলৰেডি আছিলে, সেইখিনিৰে যি পাৰোঁ কৰিছোঁ। আৰু ইয়াত মোৰ শিপিনীসকলে মোক সহায় কৰিছে। আহকচোন চাওঁ তেওঁলোকে কি কৰি আছে। অকণমান যিহেতু গুৱাহাটী চহৰৰ ভিতৰত ইমান বেছি সুবিধা নাই, সেইকাৰণে আমি অকণমান যি পাৰোঁ আৰু অকণ পিঠাগুড়ি খুন্দিছোঁ, তাৰে তেওঁলোকে পিঠা বনাব। বনাবি দেই ধুনীয়া ধুনীয়া পিঠা। কিন্তু মই ইমান নিজে উস্তাদ নহয়, আছিলে আমাৰ সৰু সুৰাকৈ কৰা বিহুৰ প্ৰস্তুতি। আশা কৰোঁ আপোনালোক সকলোৱে আমাৰ মৰমৰ ৰঙালী বিহুটো খুব সুন্দৰকৈ, খুব আনন্দেৰে ঘৰৰ ভিতৰতে পালন কৰে যেনেকৈ পাৰে। মাত্ৰ ঘৰতে থাকক, সকলো সুস্থ থাকক, সুৰক্ষিত থাকক, ঘৰত বাহিৰলৈ ওলাই নাযাব অতি জৰুৰী নহ'লে, যিহেতু লকডাউন অলৰেডি বঢ়াই দিয়া গৈছে 30 তাৰিখলৈ। সেইকাৰণে সকলো ঘৰতে থাকক। ধন্যবাদ।